তিয়কৰ এটা পথৰ দুৰাৱস্থাই জলা কলা খুৱাইছে অঞ্চলবাসীক। পৰিৱৰ্তনৰ পথ এতিয়াও বোকাৰ তলত। কংগ্ৰেছৰ দিনত বিকাশ নোহোৱা ৰাজ্যখনৰ অন্যান্য স্থানৰ লগতে তিয়কক বিকাশৰ পৰিৱৰ্তে পৰিৱৰ্তনৰ শ্লোগান আওৰাই ৰাজপাত দখল কৰিছিল বিজেপিৰ নেতৃত্বত অগপ বিপিএফকে ধৰি মিত্ৰজোঁটৰ অন্যান্য দলসমূহে। ৰাইজো মোহগ্ৰস্ত হৈ চৰকাৰ গঠনৰ সুবিধা কৰি দিলে। পিছে দিশপুৰ দখল কৰাৰ 4.5 বছৰ হ'ল। নিৰ্বাচনৰ প্ৰাক্ষণত কংগ্ৰেছৰ দিনত বিকাশ সাধন নোহোৱা বুলি অভিযোগ অনা বিজেপিৰ দিনত কি পৰিৱৰ্তন হৈছে তাৰ প্ৰকৃত ছবি উদঙাইছে তিয়কৰ একাংশ পাতপথে। এই পথটো তিয়ক নগৰৰ গাতে লাগি থকা শ্ৰীৰাম মিচিং গাঁৱৰ মূল পথ। দৰাচলতে এই পথটো বৰ্তমান পথাৰলৈ পৰিৱৰ্তন হৈছে। পৰিৱৰ্তনৰ আশাত ৰাইজ এতিয়া গৃহবন্দী। নিৰ্বাচন সমাগত, হিতাধিকাৰী সৃষ্টিৰ মায়াজালেৰে ভোটাৰক আকৰ্ষণ কৰাত ব্যস্ত চৰকাৰ, কিন্তু তাৰ বিপৰীতে সামূহিক উন্নয়ন স্থবিৰ হৈ পৰিছে। উল্লেখযোগ্য যে পূজাৰ বতৰত ধাৰাসাৰ বৰষুণৰ ফলত এই পথটোত গাড়ী মটৰ চাইকেলটো দূৰৰে কথা, খোজকাঢ়ি অহা যোৱা কৰাটো কঠিন হৈ পৰিছে। সেয়ে অনতি পলমে পথটো যাতায়াতৰ সুচল কৰি দিবলৈ চৰকাৰক আহ্বান জনাইছে গাঁওবাসীয়ে। আমাৰ আজি জনতা, আমি পণবন্দী। আমাৰ আজি চিকিৎসাজনিত কাৰণ, আমি যদি কিবা কাৰণ আমাৰ কোনোবা মানুহ আমি লৈ বাহিৰলৈ যাব লগা হয়, আমাৰ কোনো গাড়ী নাহে। আমাৰ গাঁৱৰ যিকেইখন গাড়ী আছে সেইখন গাড়ী আমি নিব নোৱাৰোঁ। আজি শ্ৰীৰাম মিচিং গাঁৱত যদি কিবা আমি গাড়ী বিচাৰি ভাড়া বিচাৰোঁ, তেওঁৰ পৰা আমাৰ গাড়ী নাহে। গতিকে আমাৰ এই অৱস্থাটোৰ কাৰণে যিসকল ব্যক্তি দায়ী তেখেতসকলক অতি শীঘ্ৰে বিভাগীয়ভাৱে ইয়াৰ জবাবদিহি কৰিব লাগে। জবাবদিহি কৰি অতি শীঘ্ৰে আমাৰ পথটিৰ নিৰ্মাণৰ কাম যি আধাৰুৱা হৈ ৰ'ল, সেইখিনি সম্পূৰ্ণ কৰাৰ ব্যৱস্থা কৰিব লাগে। আমি এই ক্ষেত্ৰত যোৰহাটৰ আমি গৰগাপনী বিভাগলৈ আৰু লগতে আমাৰ তিয়ক সমষ্টিৰ বিধায়িকা মহোদয়লৈ আমি আমাৰ শ্ৰীৰাম মিচিং গাঁৱৰ ৰাইজৰ হৈ আমি আহ্বান জনালোঁ। তিয়কৰ পৰা সাৰংগপানী শইকীয়াৰ ৰিপৰ্ট, হৰাইজন্ট।